গাইছ মই জীৱনত নাগতলা উঠি পৰা নাই কিন্তু আজি উঠিম গাইছ পুৰা জোশ আছে আজি তো গাইছ কি খবৰ আপোনালোকৰ তো এতিয়া গৈ আছো এটা বহুত ডাঙৰ ফেষ্টিভেল মানে কাকৈ জানত ফেষ্টিভেলটো হৈ আছে গাইছ আপোনালোকে বহুতে গম পাইছে কি ফেষ্টিভেল সো গোল্ডেন লাঙ্গুৰ ফেষ্টিভেল গাইছ যাও আৰু চাও কি কি হয় আৰু মোৰ লগত আজি কোনে যাব জানে আপোনালোকে দেখাই দি আছো এইফালে চাও পাতলো ভাই তো গাইছ আগত ফেষ্টিভেলটোত যাও আৰু দেখুৱাই আছো কাকাক লগ পাওঁ ইয়াতে বন্ধু বান্ধৱী খুড়া খুড়ী সবকে লগ পাম গাইছ যাই আছো দিয়ক তো গাইছ হেলমেটটো পিন্ধি ললো এতিয়া যাও আমাৰ মেইন ডেষ্টিনি মানে ইমান ধুনীয়া এটা ঠাই মানে পুৰা ফেষ্টিভেল হৈ আছে ডাঙৰ দিয়ক ঐ বল প্ৰিয়তমা মৰমৰ আপোনালোকৰ ওচৰত আছে কাৰণ এই হেলমেটটো পিন্ধা আছিলো তাৰ কাৰণে মই পুৰা জিয়াই আছো গাইছ একো হোৱা নাই আৰু এতিয়া চিধা যাম আমি ৰাখালপুৰি যাম তাৰপিছত কাকৈ জানা এই ফেষ্টিভেলটোত যাম চাও বহুত ধুনীয়া ফেষ্টিভেল হৈছে বহুত দিনৰ পৰা শুনি আছো চাও আজি কি ধুনীয়া ফেষ্টিভেল এইটো চাব যাম আমি নিজে গাইজ মোৰ ইন্ট্ৰটো দিব আপোনালোকক পাহৰি গৈছিলো চ' হাইৱে টাই ইন্ট্ৰটো দিলো হেল্ল' বন্ধুবিলাক ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু এই নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো গাইজ চ' যাও দিয়কচোন এতিয়া ইফালে চাব পাতলো ভাই ভিডিঅ' বনাই আছে আমাৰ গাইজ চাব পাৰে এই বেনাৰটো লগোৱা আছে মানে এই চৌতাগীত হয় একচুৱেলি আপোনালোক গাইজ ফাৰ্ষ্ট ভুল হৈছিল মোৰ এইটো কাকৈ জানত নহয় মানে গল্ডেন লাঙ্গুৰ ফেষ্টিভেলটো হৈ আছে চৌতাগীত আৰু এতিয়া এই যোনটো লোহা ব্ৰিজ দেখিছে এই ব্ৰিজ দি আমাক যাব লাগিব গাইজ এই ব্ৰিজটো দি যাব লাগিব আৰু বৰ্তমান গাইজ বহুত ভাগৰ লাগি গৈছে আৰু 3 তাৰিখৰ পৰা আৰম্ভ হ'ব কিন্তু অলপ কিবা কিবি হৈ আছে এতিয়া এইটো এইবিলাক আপোনালোকক দেখুৱাই দিওঁ ভালকৈ আৰু সুমিত দাৰ মোৰ পৰা পূৰা খং উঠি আছে ফাল্টু ল'ৰাটো হয় উল্টা পুল্টা এড্ৰেছ দিয়ে থকা বৰ্তমান আহি পালো মানে ফেষ্টিভেলৰ ভিতৰত আৰু ফেষ্টিভেল গাইছে এতিয়া আৰম্ভ হোৱা নাই কাৰণ এইটো 3 তাৰিখৰ পৰা আৰম্ভ হ'ব ফেষ্টিভেলটো অলপমান বেয়া লাগিল কিন্তু আপোনালোকৰ কাৰণে আৰু আহিম 3 তাৰিখো আহিম নহ'লে 4 তাৰিখে সুমিত দা আৰু মই আহিম গাইছ মানে পাতলু ভাই আৰু মই আহিম গাইছ আৰু ইফালে চাব পাৰি ইমান ধুনীয়া খেৰৰ ঘৰ বনাইছে গাইছ খেৰৰ ঘৰ পূৰা ঘৰবিলাক চাওক খেৰৰ ঘৰ পূৰা আৰু এইবিলাক ফেষ্টিভেললৈকে আছে তাৰপিছত উঠাই দিব চাগে ঐ ফেষ্টিভেল অব্দি আছে আই থিংক ঘৰ তাৰপিছত উঠাই দিব গাইছ ফেষ্টিভেলটোৰ কাৰণে ৰাখিছে খেৰৰ ঘৰবিলাক কিন্তু ইমান ধুনীয়া বনাইছে গাইছ চাব পাৰে মানে গাইছ আপোনালোকে যোনটো দেখা পাইছে এই খেৰৰ ঘৰবিলাক এইবিলাক মানে খালি ফেষ্টিভেললৈকে থাকিব মানে 7 তাৰিখলৈকে থাকিব তাৰপিছত এইবিলাক মানে চব মানে খালি ফেষ্টিভেলৰ কাৰণে দেখাবৰ কাৰণে ৰাখিছে মানে যিমান আমাৰ জনগোষ্ঠী আছে গাইছ যেনেকৈ ৰাজবংশীৰ আছে গাৰোৰ আছে চবৰে মানে যিমান ঘৰ যোনটো আছে এইটো বনাইছে গাইছ খেৰৰ ঘৰবিলাক কিন্তু আৰু বেছি দিন নহয় 7 তাৰিখে এইবিলাক চব 7 তাৰিখৰ পিছত চব উঠাই দিব মানে কাৰণ এইটো এটা ফিল্ড হয় গাইছ চাব পাৰে কিন্তু ঘৰবিলাক বহুত ধুনীয়া বনাইছে গাইছ মানে এবাৰ চাই মই লাগিছে পাৰ্মানেণ্টে হয় মই এটা দাদা সুধিছোঁ পাৰ্মানেণ্ট নেকি কিন্তু পাৰ্মানেণ্ট নহয় এইটো খালি ফেষ্টিভেললৈকে আছে তাৰপিছত উঠাই দিব ঘৰ ইয়াতে এটা বাছেদি মানে ষ্টেজ বনাইছে গাইছ আৰু ষ্টেজটো মানে এতিয়াও কমপ্লিট হোৱা নাই ঠিকে তো চাই লওক এতিয়া ইনকমপ্লিট আপোনালোকক অলপ দেখুৱাই দি আছোঁ কাৰণ আমি গম পোৱা নাছিলোঁ আমি আগতে আহি গৈছোঁ গাইছ আৰু আপোনালোকৰ মানে এনেকুৱা ঘৰত গাইছ যোনটো খেতৰ ঘৰ যোনবিলাক থাকে ন গাইছ যেনেকৈ এইবিলাক ঘৰত থকাৰ বহুত সৰুৰ পৰা ইচ্ছা থাকে চ' এবাৰ সোমাই আহোঁ ঘৰটোৰ ভিতৰত তো গাইছ আপোনালোকক কৈছিলোঁ ঘৰৰ ভিতৰত সোমাই দেখুৱাম চ' এতিয়া সোমালোঁ ঘৰৰ ভিতৰত চাওক ইমান ধুনীয়া গাইছ বহুত কম টাইমৰ কাৰণে থাকিব কিন্তু বহুত ডিটেইলিঙত বনাইছে ঘৰবিলাক চাব পাৰে ৰুমৰ পৰা ভিতৰত ভিতৰত চাব ৰুমবিলাক পুৰা ডিটেইলিঙত বনাইছে আৰু এতিয়া আপোনালোক পুৰা ঘৰবিলাক মানে ঘৰ চব দেখুৱাটো পচিবল নহয় বহুতবিলাক আছে গাইছ আৰু বহুত ঘৰবিলাক লকো কৰা আছে চ' এতিয়া মেলাটো দেখুৱাও য'ত মানে ধুনীয়া ধুনীয়া ছোৱালীবিলাক আহিব গাইছ এই মেইন দিনটোত মানে 3 তাৰিখৰ পৰা 7 তাৰিখলৈকে চ' দেখুৱাই আছোঁ জেগাটো তো গাইছ হৈ গ'ল এতিয়া আৰু যাম মেলাত মানে এইটো চাইডৰ মেলা হৈ আছে ইয়াতে যিমান ঘৰ আছে আপোনালোকক দেখুৱাই দিলোঁ আৰু বহুত ঘৰ গাইছ লক কৰি ৰাখিছে কাৰণ আপোনালোকে মানে বহুত মানুহ সোমাই যায় ঘৰত তাৰ কাৰণে লক কৰি ৰাখিছে কাৰণে আমি সোমাব পৰা নাই ঘৰৰ ভিতৰত কিন্তু এতিয়া মেলা দেখুৱাই আছোঁ মেলা হৈ আছে এইটো চাইডত অলপ দূৰ আছে কিন্তু গৈ দেখুৱাই আছোঁ গাইছ ইমান টাইম আপোনালোক খেৰৰ ঘৰবিলাক দেখালোঁ আৰু ইফালে এতিয়া হৈ আছে মেলা মেলা চাব নাগৰতলা মটকা কোৱা চব আহি গৈছে গাইছ চাব নাগৰতলা মটকা কোৱা চব আহি গৈছে এতিয়া আমি যাম এই মেলাত মানে
দোকানবিলাক ওপেনিং ওপেন হোৱা নাই এতিয়া, কাৰণ 3 তাৰিখৰ পৰা হয় মেলাটো ন গাইজ। কিন্তু এতিয়া যাওঁ আৰু দেখুৱাওঁ কেনেকুৱা মানে ইয়াতে হৈছে, কেনেকুৱা বনাইছে মেলাটো। এইফালে আমাৰ পাতলো ভাই, দিয়ক এতিয়া যাওঁ। তোমাৰ আহি পালোঁ মেলাত আৰু চাব, এই সৰুতে এইবিলাক জেগাত এইবিলাক বস্তুত খেলিছিলোঁ পুৰা গাইজ, মানে পাপাৰ লগত যাই পুৰা খেলিছিলোঁ এইবিলাক, যাই এনেকৈ ঘূৰাই দিছিল মানুহবিলাকে এনেকে। বচপন কে ইয়াদে গাছ তাজা হো গিয়া গাইস। হ্যাঁ ভাই কেসি লাগি আগে স্বাদ। আর আর ব্রেক ডান্স আইছে সব পারে, ব্রেক ডান্স আইছে, নাগরতলা আইছে, আর মটকা কুয়া আইছে গাইস সব পারে মটকা কুয়া। কিন্তু গাইস মানে বহুত ধুনিয়া বনাইছে, আর এইটো যে মেলাতো লাগি যাব বহুত। চৌকাতে থই লোকেশন তো চৌকাতে আহিলে আপনাদের দেখাই পাবো, এটা লোহা ব্রিজ হবো, লোহা ব্রিজের ওপর দিয়ে আহিব লাগবো গাইস, একদম ওপর দিয়ে আহিব লাগবো গাইস। আচ্ছা হামকো শিখা দিয়া হ্যায়, ওপর দিয়ে আহি আপনাদের পাই যাব গোল্ডেন লঙ্গুর যোনটো ফেস্টিভেল। আগত আমি ভাবিছিলো কাকই জানাত, কিন্তু কাকই জানাত গাইস নয়, আপনাদের ভুলও তো আমার নিচিনা ভুল নকরিব গাইস, আমি ভুল করেছো বহুত ডাঙর। কাকই জানাত দি সময় বহুত তেল খাই আইছো গাইস, কিন্তু আপনাদের সিটা বঙাইগাঁও হলে শালমারা দিয়ে আহিব, শালমারা দিয়ে আহি পাই যাব আপনাদের গাইস। মই জীবনত নাগরতলা উঠি পোৱা নাই, কিন্তু আজি উঠিম গাইস, পুরো জোশ আছে আজি, লাহেকে উঠো কিন্তু ভয় লাগে গাইস। তো সুমিত দা স্টার্ট করো, কি করি বারো মোর ভয় লাগে ভাই, কিয় ভয় লাগে দম নাই মোর গাইস, ইয়া মনিসে ভয় পা দুরা। দেখছুন এতিয়া উঠি গলো, কিন্তু এতিয়া স্টার্ট নহয় কারণ এতিয়া মেলা আরম্ভ হওয়া নাই গাইস। মেলা আরম্ভ হবো 3-7 জানুয়ারি লৈকে, আপনাদের কই দিলো আমার নিচিনা মানে পাগলামি নকরিব গাইস, আগত নাহিব। সুমিত দাক তো মই লৈ আছো, গালি খাই আছো, গালি দি আছে, অফ ক্যামেরা মোর হবো এতিয়া, অফ ক্যামেরা মারিন তো গ্রো, অফ ক্যামেরা গাইস মারিব গাইস। মটকা কুয়ার তো আপনাদের অপর পর সবে দেখুয়াই ইউটিউবত ভিডিও, কারণ অপরত অডিয়েন্স বিলাক থাকে তেতিয়া ইহতেও দেখাই দিয়ে, কিন্তু আজি আমি দেখুয়াম ভিতরের পৰা গাইস, মানে যোনটো সাইডে বাইক গাড়ি সব যায়। সো সাবো পারে এইটো সাইড অডিয়েন্স বিলাক থিয় হৈ থাকে, আর এইটো সাইডে কার বাইক সব যায়। পাতলো তই করবি না ভাই? মই পারিম, পারবি গাইস? উল্টা উল্টি হৈ পড়ব ভাই গাইস, ইয়ার উপর ভরসা 1% নাই মোক। দেখুন গাইস এই বস্তুবিলাক এবার টাচ করে সব কি হওয়ার বস্তু হয়, আর আগতে তেনেকে মই দেখা নাই গাইস। এইবিলাক সব কাঠর হয়, যিমান আছে পুরো কাঠর, আর মই ফার্স্ট টাইম মানে তেনেকে তলৰ পৰা দেখালো, কারণ তলত কেতিয়া সোমাওয়া নাই আর পারমিশনও নিদিয়ে, কিন্তু আজি পাই গলো পারমিশন। সো তলৰ পৰা ভালকে দেখুৱাই দিলো আপোনালোকক মটকা কুয়াৰ ভিতৰৰ মানে কেনেকুৱা থাকে বস্তুবিলাক। হে লাহে আহিবি হা, অলপ লাহে লাহে, তুমি তো পৰি যাব পাৰা তুলাৰ নিচিনা, লাহে লাহে। বহি যা বহি যা, তো বহি যা, মরিব খালা, চাওক অবস্থা চাওক, তার তার অবস্থাটো চাওক, অবস্থাটো চাওক, লাগা লাগা লাগা, এতিয়া মজা কেনেকা লাগে, কেনেকা লাগে, মোক বলে গালি দিব কিয়, মজা তো ভাই, বমি হব, মাথার প্রবলেম আছে, মাথার প্রবলেম আছে নাকি, ঠিক আছে রখাই দিয়ে আসো, রব গাইজ রখাই দিও। তো গাইস বর্তমান আমি এতিয়া যাম মানে যিমান পাৰিছো আপোনালোক দেখুৱাই দিছো, আৰু ইফালে লাষ্ট খেৰৰ ঘৰবিলাকক বাই দিলো গাইস, এতিয়া যাওঁ আৰু কিবা জলপান কৰিলো খাইলো কিবা, আৰু তাৰপিছত আমি ডাইৰেক্ট বঙাইগাঁৱত মানে ঘৰত ওলাই যাম গাইস। তো গাইস বর্তমান আহি গৈছে পৰঠা আৰু চব্জি, চাব চব্জিটো আছে ইয়াতে আৰু কচম চে গাইস কৈ আছো বহুত টেষ্টি হৈছে গাইস, তো খাই লওঁ ৰ'ব আগত, তাৰপিছত গৈ আছো ঘৰত।